হ্যালো ফ্রেন্ডস আজি মই আপোনালোকৰ ওসব শেয়ার কৰি আসো দু চনত এডিএর ই পরীক্ষা হওয়া কেটামান গুরুত্বপূর্ণ প্রশ্নের উত্তর স ভিডিওটি স্কিপ নকৰি শেষ চাই থাকক এক নম্বৰৰ প্ৰশ্নটো হল এটা কম্পিউটাৰৰ পৰা আনটো কম্পিউটাৰলৈ ফাইলসমূহ স্থানান্তৰিত কৰিবলৈ করবল ব্যবহার্য উপাদানটো কি এর অঞ্চার হব হার্ড ডিস্ক ইয়াৰ মাজত মানে অপশ্যন দিয়া আছিল মই অপশ্যনকেইটা লিখা নাই মই মাত্ৰ এন্সাৰটোহে লিখিছোঁ যাতে সময় নষ্ট নহয় দুই নম্বৰটো হ'ল পেৰু ৰাজধানী চহৰ হৈছে লিমা তিনি নম্বৰ ভলীবল খেলত প্ৰতিটো দলত কেইজনকৈ খেলুৱৈ থাকে ছয়জন চাৰি নম্বৰ অলিম্পিকৰ পতাকাত কোনটো ৰং অনুপস্থিত বেঙুনীয়া এইটোত অপশ্যন দিয়া আছিল অপশ্যনকেইটাৰ ভিতৰত বেঙুনীয়া ৰঙটোৱে অনুপস্থিত বুলি আছিল মানে এন্সাৰ আছিল আৰু প্ৰশ্নকেইটা উল্টা উল্টাকৈ দিয়া আছে মানে এক নম্বৰ জেগাত মই বেলেগ এটা দি দিছোঁ তেনেকুৱা ধৰণৰ চ' মানে গোটেইখিনি প্ৰশ্নই আহিছিল পাঁচ নম্বৰ নিম্নলিখিত দেশসমূহৰ কোনখন দেশে অসমৰ সীমা স্পৰ্শ কৰে ভূটান ছয় নম্বৰ ভাৰতীয় অসামৰিক বিমান চলাচল মন্ত্ৰণালয় উদ্যোগত হোৱা ইউ ডি এ এনত এই বৰ্ণতি কি বুজায় আম বুজায় সাত নম্বৰ অসম চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত ডিব্ৰুগড় আঠ নম্বৰ যোৰহাটত অৱস্থিত চাহ গৱেষণা কেন্দ্ৰৰ নাম কি টুকলাই নম্বৰ কোনখন নদীৰ উৎপত্তি হিমালয়ৰ পৰা নহয় নৰ্মদা নদী দহ নম্বৰ নিম্নলিখিত দলংসমূহৰ কোনখন আটাইতকৈ পূবত অৱস্থিত ভূপেন হাজৰিকা সেতু এঘাৰ নম্বৰ নিম্নলিখিত নদীসমূহৰ কোনখন নদী বৰাক উপত্যকাত অৱস্থিত কুশিয়ারা বারো নম্বর একমাত্র রামচার ক্ষেত্র জলাশয়টি হয়েছে দীপৰ বিল তেরো নম্বর দশ লাখ কোটির বজাৰ মূল্যায়নের ক্ষেত্ৰত উপনীত হওয়া প্ৰথম ভাৰতীয় কোম্পানিটি কি রিলায়েন্স কোম্পানি চৈদ্দ নম্বর নৃত্যশৈলী আৰু সংলগ্ন স্থানীয় ৰাজ্যৰ সম্পর্কীয় নিম্নলিখিত কোনটো যুগ্ম অশুদ্ধ যক্ষগান তামিলনাড়ু পনেরো নম্বর ফাৰ্ষ্ট জানুৱাৰী দুহেজাৰ বাইছ চনৰ সাপেক্ষে অসমৰ বিত্তমন্ত্ৰী কোন অজন্তা নেওগ ষোল্ল নম্বৰ নিম্নলিখিত কোনটো স্থানত মহাত্মা গান্ধীয়ে ঊনৈছশ বিয়াল্লিছ চনৰ ভাৰত টেগ আন্দোলন আৰম্ভ কৰিছিল আগষ্ট ক্ৰান্তি ময়দান সোতৰ নম্বৰ উত্তৰ ভাৰতৰ হিন্দু গংগীয় সমতল ভূমিক দক্ষিণ ভাৰতস্থিত দাক্ষিণাত্য মালভূমিৰ পৰা পৃথক কৰা পৰ্বতমালাটি হৈছে হাতপোৰা আৰু বিন্দ পৰ্বতমালা ওঠৰ নম্বৰ একত্ৰিছ মাৰ্চ দুহেজাৰ বাইছ চনৰ সাপেক্ষে অসমৰ মুঠকেইখন জিলা আছে পঁয়ত্ৰিছখন ঊনৈছ নম্বৰ প্ৰথম অসমীয়া কথাছবি হৈছে জয়মতী বিছ নম্বৰ অসমৰ ৰাজ্যিক বৃক্ষ কি হুলুংগছ আপোনালোকে ভাৰতৰ ৰাজ্যিক বৃক্ষ সম্পৰ্কে চাই ল'ব একৈছ নম্বৰ কোনজন ৰজাৰ ৰাজত্ব কালত হিউ এন চাং ভাৰত ভ্ৰমণ কৰিছিল হৰ্ষবৰ্ধন বাইছ নম্বৰ নিম্নলিখিত মন্ত্ৰণালয়সমূহৰ কোনটো বেটী বচাও বেটী পঢ়াও আঁচনিৰ সৈতে সংযুক্ত নহয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয় তেইছ নম্বৰ ভাৰতৰ সংবিধানৰ অনুচ্ছেদ সোতৰত কিহৰ বিলুপ্তিৰ কথা আলোচনা কৰা হৈছে অস্পষ্টতা চৌব্বিছ নম্বৰ ঊনৈছশ ঊনৈছ চনত নিম্নলিখিত কোনটো ঘটনা বা কাৰ্য সংঘটিত হোৱা নাছিল বংগ বিভাজন পঁচিছ নম্বৰ কোনটো আঁচনি জল সংগ্ৰহ ও সংৰক্ষণ ব্যৱস্থাটি ত ত্বৰান্বিত কৰাৰ অৰ্থে ঊনৈছ দুহেজাৰ ঊনৈছ চনৰ জুলাই মাহত আৰম্ভ কৰা হৈছিল জলশক্তি অভিযান ছাব্বিছ নম্বৰ কোনটো স্থান পেট্ৰলিয়াম খণ্ডৰ সৈতে জড়িত নহয় মাৰ্ঘেৰিটা সাতাইছ নম্বৰ কোনখন দেশত সৰ্বপ্ৰথম পণ্য ও সেৱা কৰ জি এছ টি ৰূপায়ণ কৰা হৈছিল ফ্ৰান্সত ঊনৈছশ চৌৱন্ন চনত আঠাইছ নম্বৰ দুহেজাৰ বাইছ চনৰ জানুৱাৰী মাহ অনুযায়ী ৰাজ্যসভাত সৰ্বোচ্চ সংখ্যক আসন থকা ৰাজ্যখন হৈছে উত্তৰ প্ৰদেশ ঊনত্ৰিছ নম্বৰ নিম্নলিখিত কোন সংস্থাই ভাৰতবৰ্ষৰ অৰ্থনৈতিক সমীক্ষা ইকনমিক ছাৰ্ভে অৱ ইণ্ডিয়া প্ৰকাশ কৰে বিত্ত মন্ত্ৰালয় ত্ৰিছ নম্বৰ নিম্নলিখিত কোন শ্ৰেণীৰ অৰ্থনীতিত উৎপাদনশীল সকলো সম্পদৰ মালিকীস্বত্ব ও নিয়ন্ত্ৰণ চৰকাৰৰ হাতত থাকে সমাজতান্ত্রিক একত্রিশ নম্বর সমাজ বিজ্ঞানৰ কোন শাখা সম্পত্তির উৎপাদন বিতরণ আৰু উপভোগ সম্পর্কীয় অধ্যয়ন কৰা হয় অর্থনীতি বত্রিশ নম্বর স্বরাজ পার্টি প্রতিষ্ঠা কৰা ব্যক্তি সকল মতিলাল নেহেরু আৰু চিত্তরঞ্জন দাস তেত্রিশ নম্বর ভারতীয় সংবিধানৰ কোনটো অনুচ্ছেদ ধর্ম জাতি বর্ণ লিঙ্গ আৰু জন্মস্থান ভিত্তিক বৈষম্যৰ উপর নিষেধ আরোপ করে অনুচ্ছেদ পনেরো চৌত্ৰিছ নম্বৰ মহম্মদ আদিল শ্বাহৰ সমাধিস্তম্ভ গুল গম্বুজ অৱস্থিত বিজাপুৰ পঁয়ত্ৰিছ নম্বৰ কিমান উষ্ণতাত পানীৰ ঘনত্ব সৰ্বোচ্চ হয় চৌত্ৰিছ ডিগ্ৰী ছেলছিয়াছ ছত্ৰিছ নম্বৰ ভাৰতবৰ্ষৰ কেইখন ৰাজ্যৰ সীমাই অসমৰ সীমা স্পৰ্শ কৰে সাতখন সাতত্ৰিছ নম্বৰ ভাৰত চৰকাৰৰ উদ্যোগত লোৱা মিছন ইন্দ্ৰধনুষ কি কাৰ্যৰ সৈতে জড়িত টীকাকৰণ আটত্রিশ অসমৰ কোন ঠাইত পুয়া আৰু আর মাধৱ মন্দিৰ অৱস্থিত হাজু সো ফ্রেন্ড যদি আপনাদের মূল চাই ভাল লাগে তেনহলে হলে যদি মূল চ্যানেলটি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব আর লাইক কমেন্ট শেয়ার অহা অন্য তিখের পরীক্ষা যাতে সকলোৰে ভালে হয় আর এইখিন আসিল দু হাজার বাইশ চশ্নখিন